আপুনি আপোনাৰ মোবাইলৰ গুগল বা ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰক, চাৰ্চ বাৰত টাইপ কৰক pmkisan.gov.in। চাৰ্চ কৰাৰ পাছত আপোনালোকৰ যিটো প্ৰথম অফিচিয়েল ৱেবছাইট হয় সেইটো ক্লিক কৰি দিয়ক। তাৰ পাছত স্ক্ৰল ডাউন কৰক, স্ক্ৰল ডাউন কৰি তলত আহক। স্ক্ৰল ডাউন কৰি পেলাই আপোনালোকে যিটো দেখা পাইছে বেনিফিচিয়াৰী ষ্টেটাছ, বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰি দিয়ক। বেনিফিচিয়াৰী ষ্টেটাছ ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত এটা নতুন ছাইট অ'পেন হ'ব। মোবাইল নম্বৰ যদি ৰেজিষ্ট্ৰেশ্যন হয় মোবাইল নম্বৰৰ পৰা চাব পাৰি, আপোনালোকৰ যদি মোবাইল নম্বৰ ৰেজিষ্ট্ৰেশ্যন নাই তেনেহ'লে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বহুৱাই দিব, যেনেধৰণে মই বহুৱাইছোঁ। বহুওৱাৰ পাছত আপোনালোকে কেপচা কোড, যিটো কেপচা কোড দেখিছে সেইটো বহুৱাই নিদি কেপচা কোডটো দবাই ৰাখক। তাৰ পাছত অ'পেন ইন নিউ ক্ৰোম টেপ বুলি ওলাব, সেইটো ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পাছত এতিয়া নতুন কেপচা কোড এটা দেখিব পাইছে, সেই কেপচা কোডটো ফিল কৰি দিয়ক। কেপচা কোডটো ফিল কৰাৰ পাছত আপোনালোকৰ সম্পূৰ্ণকৈ শুদ্ধকৈ ফিল কৰি দিব যেনেধৰণে আছে। ফিল কৰাৰ পাছত এতিয়া সকলোবোৰ তথ্য আপোনালোকৰ সন্মুখত ওলাই পৰিছে। কৃষকজনৰ নাম, দেউতাকৰ নাম, আধাৰ নম্বৰ, একাউণ্টছ নম্বৰ, কিমান ইনষ্টলমেণ্ট পোৱা হ'ল আজিলৈকে, সকলোবোৰ তথ্য। এনেধৰণেই আপোনালোকে আপোনালোকৰ ষ্টেটাছবিলাক চেক কৰিব পাৰিব আৰু আনৰো চেক কৰিব পাৰিব সকলোবোৰ তথ্য। আগলৈ কেনেধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।